খালি মাজে মাজে যেতিয়া বতাহ দিয়ে তেতিয়া ঘপককৈ নামি যে তলে আকৌ ঘপককৈ পৰি উঠি আহে হেল্ল' মই তপস্যম আৰু মই ইছফাক আমি আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ আৰু জানেই আপোনালোকে বহুতে যে আমি থাকোঁ স্কটলেণ্ডৰ কেপিটেল এডিনব্ৰাত আৰু এডিনব্ৰাৰ পৰা ওচৰে পাঁজৰে জেগা আৰু লগতে ইউৰোপ ট্ৰেভেল কৰি ভাল পাওঁ গতিকে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰোঁ ক'ত ক'ত যাওঁ চ' আজি ছেটাৰডে আৰু আমি ওলাই আহিলোঁ এতিয়া বৰ্তমান আছোঁ আমি এখন চিটিত দাণ্ডি বুলি কয় এডিনব্ৰাৰ পৰা কিমান দেৰি লাগিলে আজিটো জেগালৈ গৈ আছোঁ জেগা ফুৰিবলৈ নহয় আজি এটা আমি স্পেচিয়েল ইভেণ্টত গৈ আছোঁ সেই ইভেণ্টটোৰ বিষয়ে ইছফাকে ভালকৈ জনাব পাৰিব কাৰণ সেইটো ইছফাকৰ স্পেচিয়েল ইভেণ্ট হয় আমি তালৈ গৈ আছোঁ কৈ দিয়া ইছফাক আজি যিটো জেগালৈ যাম সেইটোৰ নাম হ'ল মনক্ৰছ আৰু আজি কি স্পেচিয়েল ইভেণ্ট কি আছে তাতে আপোনালোকক তাত গৈ পেলাই ক'ম ঠিক আছে ধুনীয়া কফি কাপ খাই লওঁ মই ইছফাকে কফি নাখায় ইমান মই খাওঁ আৰু সেইকাৰণে এয়া চাওক কফিৰ বিষয়ে ধুনীয়াকৈ লিখা আছে ক'ত ক'ত কফি প্ৰডিউচ হয় আৰু কফি প্ৰডাকশ্যনৰ ভিতৰত ইণ্ডিয়াও ওৱান অফ দ্য ইম্পৰ্টেণ্ট পাৰ্টছ হয় আমি পাই গ'লোঁ মনট্ৰছ আমি আহিছোঁ মনট্ৰছ এয়াৰ বেছলৈ মনট্ৰছ হৈছে ইউকেৰ প্ৰথম মিলিটাৰী এয়াৰবেছ 1952 চনলৈ অপাৰেশ্যনেল থকা এই এয়াৰবেছটো স্থাপিত হৈছিলে উৰাজাহাজ আৱিষ্কাৰ হোৱাৰ 10 বছৰ পিছতেই মানে 1913 চনত বৰ্তমান ইয়াক এটা হেৰিটেজ চেণ্টাৰলৈ কনভাৰ্ট কৰা হৈছে মনট্ৰছত এতিয়া পুৰণা ৰানৱেবিলাক নাই যদিও ওচৰতে এখন ডাঙৰ পথাৰ আছে তাতে আজি ফ্লাইং ছেশ্যন আছে এই ফ্লাইং ছেশ্যনত আশে পাশে থকা যিবিলাক ফ্লাইং ক্লাব বা কাৰোবাৰ যদি নিজৰ প্ৰাইভেট প্লেন আছে তেওঁলোকে আজি ইয়াতে লেণ্ড কৰিব যোৱা বছৰ আহিছিলোঁ চেম ইভেণ্ট আছিলে ফ্লাইং ইভেণ্ট থাকে এই চাওক ফ্লাইট উৰিছে সৰু সৰু ফ্লাইট কিছুমান আহে গাইৰকপ্টাৰ সেইবিলাকৰ অকণ হেৰি দেখোন গাইৰকপ্টাৰ মই চিনো বুলি ভাবিছিলোঁ আমি এতিয়া এইফালে যাওঁ সৰু সৰু ফ্লাইটবোৰ আহিব তাত জেনেৰেল পাব্লিকৰ কাৰণে এটা এফৰ্ডেবল ৰেটত আপোনাৰ ফ্লাই কৰিব দিয়ে পাইলটৰ লগত চ' আমি যোৱা বছৰ আহিছিলোঁ কিন্তু যোৱা বছৰ বতৰ বেয়াৰ কাৰণে আমি ৰেজিষ্টাৰ কৰিছিলোঁ বতৰ বেয়াৰ কাৰণে আমাক পিছত ৰিফাণ্ড কৰি দিলে আৰু উৰিব নোৱাৰিলোঁ আৰু এবাৰ আশা কৰি আহিছোঁ উৰিব পাৰিম বুলি কিন্তু আজি চেম বতৰ আমি ধুনীয়াকৈ চাই আহিছিলোঁ ৰ'দ দিব বুলি দেখাই আছিলে কিন্তু এতিয়া সেই বতৰটো অলপ অলপ বৰষুণেই দি আছে বৰষুণত বেছি মানে সৰু সৰু প্লেনটো সেইকাৰণে ইমান ৰিস্ক নলয় আৰু কাৰণ গোটেইখিনি ফ্লাইট থাকে ন ধেৰ থাকে চাই ভাল লাগে চ' আমি আপোনালোকক দেখুৱাম ব'লক ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ এইখন প্লেনখন এই আমাৰ পাইলট
1 Isfaque with cabin. Takeoff 2 Tabassum with Adam. And now that we are airborne, get ready to take in some stunning landscapes from our point of view. Quite fantastic. Thank you so much for your time. Yeah. Yeah, নামিলো আৰু এখন চাৰ্টিফিকেটখনো দিছে আপা। কেনেকুৱা কোৱা এক্সপিৰিয়েঞ্চটো কোৱা? এক্সপিৰিয়েঞ্চটো বহুত ধুনীয়া, সাগৰৰ ওপৰেদি গৈছে, সাগৰখন পূৰা নীলা দেখিছোঁ, একদম বহুত ধুনীয়া লাগিছে। খালি মাজে মাজে যেতিয়া বতাহ দিয়ে তেতিয়া ঘপককৈ নামি যে তলে আকৌ ঘপককৈ ওপৰলৈ উঠি আহে। মোৰ দেখিয়ে ভয় লাগিছে, উঠিবলৈ ভয় লাগিব। নাই, ভয় কৰিবলৈ একো নাই, পাইলটবিলাক বহুত এক্সপিৰিয়েঞ্চ হয়। মই সেইজন পাইলট পালেই হয়। বহুত এক্সপিৰিয়েঞ্চ হয়। 2005 ফোন নকৰিবা ধুনীয়াকৈ ৰাখা। 20 বছৰ হ'ল। বোলে এতিয়া কফি খাই ল'বা। আৰু ইয়াতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ, মই যিজন পাইলটৰ লগত ফ্লাই কৰিছিলোঁ তেওঁৰ নাম এডাম, আৰু তেওঁ মাত্ৰ 19 বছৰীয়া এজন ল'ৰা, আৰু তেওঁ অকল পাইলটেই নহয়, তেওঁ এজন ফ্লাইট ইনষ্ট্ৰাক্টৰো হয়। আৰু আজি মন্ত্ৰজৰ এই ফ্লাইং ছেশ্যনত অকল এয়াৰক্ৰাফ্টেই নহয়, তাতে এটা প্ৰদৰ্শনী হৈছিলে ক্লাছিক ভেহিকলৰ। মোৰ ছেইম এনেকুৱা এখন গাড়ী আছিলে, হোৱাইট এণ্ড অৰেঞ্জ, ছেইম টু ছেইম জাফ্ৰীৰো আছিলে, কিন্তু জাফ্ৰী সদায় মোৰখন চুৰ কৰে। তাৰপিছত আকৌ মই বিচাৰি আনোগৈ। কি তুমি প্লেইন চাইছা? মই গাড়ী চাইছোঁ। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, কিন্তু কমেণ্ট কৰি জনাবচোন আপুনি ইছফাকৰ নিচিনা এয়াৰক্ৰাফ্ট বেছি ভাল পায় নে মোৰ নিচিনাকৈ গাড়ী বেছি ভাল পায়। আৰু আজিৰ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবো কৰি দিব। বাই।